আৰু বিৰতিৰ পাছত সময়বোৰ আগবাঢ়ি গৈ আছে গতিকে আমাৰ কথাবোৰ শেষ হোৱা নাই তাৰ মাজতে আমি যেতিয়া সেলফি বাছনি ইতিমধ্যে কৰিছোঁ তাৰ মাজৰ পৰা আকৌ আমি যি শ্ৰেষ্ঠ সেলফি হিয়াও বাছনি কৰিবলৈ আছে তাৰ লগতে ট্ৰেডিচনেল এটাৰ আমি চালো তাৰ ভিতৰত আমি যিখিনি শিশুৰ ফটো আছিলে সেইখিনি বৰ বেছি আকৰ্ষণীয় আছিলে কম মৰম লগা বহুখিনি ফটো আছিলে আৰু সকলোৰে এটাই কথা ভাল লাগিলে যে আমি সকলো একমত ন নে আমি ইজনী সিজনী কৈ কৈ অঁ কৈ দিয়া নাই নহয় সঁচাই ভাল লাগিছে সবৰে সবৰে এনেকুৱা আৰু বিশেষকে ডিজাইন বা হেৰি ক্ষেত্ৰতো বাইদেউ আছেই ন কিন্তু সবৰে একেই মতামত আৰু ভাল লগা আৰু এটা কথা হৈছে যে মোৰ ফেমিলি ফটোকেইখন ভাল লাগিলে এইকাৰণে কাৰণ সেইটোৱে অংকিতা কোৱাটোৱে যে যেতিয়া পৰিয়ালৰ লগত ক'ৰবালৈ ওলাই যোৱা যায় হাঁহিবোৰ নিজে নিজে ওলাই মানে গম পোৱা যায় দেখিলে ফটোখিনি যে ভিতৰৰ পৰা সঁচাকে সুখী সেইটো মানে থিয়েটাৰত যে বছৰে বছৰে থাকে যে তাইও গম পাব এইটো সেইবিলাক আমি মিছ কৰোঁ তাৰমানে মালে মন পৰে দেউতালে সেইটো কথা হৈ গৈছে দুখ লাগে মানে বহু বহু সময় থিয়েটাৰত দি দিয়া হয় নহয় সেইখিনি সময় ফেষ্টিভেল চিজনটো বিশেষকে মানে বৰ দুখ লাগে ন কাৰণ মানে দুৰ্গা পূজা বিশেষকে পোৱা নাযায় 31st জানুৱাৰী দুখ লাগে বিৰাট দুখ লাগে মোৰ কিন্তু অকলে কামটো আমি এবাৰ বেষ্ট চেলফি আৰু এটা ৰাউণ্ড আমি গৈ লওঁ হা চাওঁ কোনটো ৰাউণ্ডত আছে আমি চিলেক্ট কৰা কেইখন এবাৰ আমি পাইছো নে নাই পোৱা নে আৰু বেছি সোমাই গৈছে ঠিকে আছে এতিয়ালৈকে দুখন অ'কে হৈ আছে ঠিকে আছে এখন আমাৰ সকলোতকে প্ৰিয় আছিল ফটোখন বৰ নেচাৰেল এখন নাছিলে যদিও বাৰু ঠিক আছে বাৰু আমি কাউণ্টিঙত ধৰি লৈছো গতিকে এইকেইখন আছিলে আমাৰ শ্ৰেষ্ঠ চেলফি যি যি আছিলে আমাৰ বেষ্ট কেটেগৰী যাৰ য'ত আমাৰ ল'ৰাও আছিলে ছোৱালীও আছিলে আৰু আমি ভবা মতে আছে তাৰ মাজত এখন আমি বেছিকৈ সোমাই আছে কিন্তু আমি সকলোতকে পচন্দৰ আছিলে এইখন এইকেইজনী আছিলে ধুনীয়া আমি কোৱা তাৰ মাজত কিন্তু স্থান পালে আকৌ ল'ৰা এজনে দেই ন ল'ৰা এজনে পালে আৰু এইকেইজনে আমি যিকেইজন চাইছো গোটেইকেইজনী ভাল লাগিছে এটাই চিলেক্ট হ'ব তাৰ মাজৰ পৰা ন তিনিজন চিলেক্ট হ'ব তিনিজনৰ ভিতৰত যদি চোৱা যায় তেতিয়াহ'লে ল'ৰাজন এই আৰু সেই গ্ৰীণ ব্লাউজ আমি সেই তিনিজনকে আমি যদি চাওঁ কৰিব পাৰোঁ আৰু সেই তিনি যদি যদি তিনি হয় তেতিয়াহ'লে সেই তিনি আৰু যদি পাঁচ হয় তেতিয়াহ'লে এই পাঁচখন ঠিকে আছে এতিয়া আমি যদি আমি চাওঁ তেতিয়াহ'লে আমি নেক্সট এটা কেটেগৰীলৈ যাব পাৰোঁ যিয়ে নহওক সকলোকে এক প্ৰকাৰ অভিনন্দনে আমি জনাব পাৰোঁ কাৰণ কিয় আমি পাঁচখন এতিয়ালৈকে চেলফি যি আমি চিলেক্ট কৰিলোঁ আৰু তাৰ ভিতৰত আমি যদি চাওঁ যে আমাৰ পচন্দৰ তাৰ মাজত আছিলে তিনিগৰাকী হয় এবাৰ আমি গ্ৰুপলৈ যাওঁ ফেমিলিটোলৈ ফেমিলি আমি ঠিকে আছিলে আমি যি ধৰণে ভাবিছিলোঁ তেনেধৰণে আছে দুখন আছে দুখন আছে এইখন আমি ভবা মতে তাৰ পৰা দুখন বাদ যাব অঁ ইয়াৰ পৰা এখন বাদ দিব লাগিব নহয় বিনিতা নন্দিনী কি কৰা যায় এখনে বাদ দি দিওঁ আমি কাপলখন বাদ দি দিওঁ কাপল অংকিতা কাপল এখন আমাৰ কাৰণে বেষ্ট এখন আমাৰ শ্ৰেষ্ঠ ফটো এখন আমাৰ দ্বিতীয় শ্ৰেষ্ঠ ফটো আমি ক'ব পাৰো এখন আমাৰ তৃতীয় শ্ৰেষ্ঠ উপায় নাই আৰু বেয়া নাপাব এখন আমি বাদ বেয়া নাপাব বুলি বেয়া নাপাব আৰু বেয়া নাপাব বুলি ক'ব লাগিব এবাৰ আমি আহিছোঁ ফিমেল এটায়াৰলৈ আহিছোঁ ট্ৰেডিশ্যনেল অ'কে আমি ভাবিয়ে থৈছোঁ এওঁ আছে এইখন এখন আছে ঠিকে আছে আমি ঠিকে ভাবি থৈছোঁ আৰু এইখন এখন আছে এতিয়া এই তিনিখন তিনিখন হ'ল এয়া তিনিখনেই আমাৰ আমাৰ কাৰণে বেষ্ট
তিনিজনে পাবো ন তিনি গড়া কি আছে তিনি পাবো তেলো তিন এবার আমি মেললে যাও এখন আমার ফটোরে আছে এখন তারপর এজন দুখন আছে না দুখন ফটো আছে আমার হেৰি নাছিল বাৰু সিলেকশনত এই তিনিখন ফটো ঠিক আছে আচ্ছা আমাৰ ইয়াত অকণমান আমি নিজেও কনফিউজ হৈ আছিলোঁ কাপ এখন ব্লু পিন্ধাটা আছে ব্লু পিন্ধা এখন ফটো আছিলে কিন্তু ঠিকে আছে বাৰু ইয়াত কেইজন পাৰি ইয়াত তিনিজনত কেইজন পাৰি তিনিজনে ইয়াত তিনিজনে অকে ঠিকে আছে ঠিক আছে ঠিক আছে এজন এজন আমি ফাৰ্ষ্ট সিলেক্ট কৰিছোঁ এজনে আমাৰ যেটো ফাৰ্ষ্ট সিলেকশন আছে এবাৰ আমি চাইল্ড হলে আহোঁ শিশু আমি এখন ফটো আঁতৰাব এখন আমি ৰাখিম এই তিনিখন ফটো আমি ৰাখিব পাৰোঁ তো আঁতৰাবলগীয়া হলে আমি সেই মাজৰ এখন আঁতৰাব পাৰিম এখন আমাক লাগে এখন শ্ৰেষ্ঠ প্ৰথম শ্ৰেষ্ঠ বুলি যদি ক'ব পাৰোঁ নন্দিনী ঠিকে এখন ফাৰ্ষ্ট এখন আমি আঁতৰাই দিব পাৰোঁ এখন নাছিল তো সেই তিনিখনে এতিয়া আমি যদি বেষ্ট চেলফিলে যাওঁ তাৰ পৰা কাক বাদ দিব পাৰি এবাৰ আকৌ এবাৰ চাই লৈছোঁ দেই এইখিনি এবাৰ চাই পেলাই ক'বা কাক বাদ দিব পাৰি যদি প্ৰথম ৰাখিব পাৰে ফাৰ্ষ্ট তিনিটা ৰাখি দিলে হ'ল পাছৰ দুগৰাকী আঁতৰাই দিলে হ'ল দুই এখন আমাক নালাগে মানে আমাৰ ছিলেকশ্যনত নাছিলে কাৰণ ফিল্টাৰ আছিলে নাছিলে থাৰ্ডত ৰাখিব পাৰি আৰু এখন আছিলে ডিম্পল বৰা ছোৱালীজনী কলৈ গ'ল এখন ডিম্পল বৰা এখন আমাক নালাগে এখন আমি আঁতৰাব পাৰোঁ কাৰণ তাত ফিল্টাৰ পোৱা গৈছে এখনো আমি আঁতৰাই দিব পাৰোঁ এতিয়া যদি আৰম্ভণি ইয়াছ এখন আমাক লাগে এওঁৰ ফটো ভাল হৈছে নন্দিনীয়ে কৈছে বিদ্যাই কৈছে জুপিয়ে কৈছে এখন দুখন এখন সৰ্বসন্মতিক্ৰমে এই তিনিখন ফটো সকলো এখন নালাগে আঁতৰাই দিব পাৰি তো এখন আঁতৰাই দিলে এই দুখন আঁতৰাই দিব পাৰি তো প্ৰথম তিনিখন ফটো ভাল ফটো হৈছে মানে ভাল ফটো হোৱাৰ কাৰণ কি আছিলে ছিলেক্ট কৰিব লগা হৈছে ছিলেক্ট কৰিব লগা হৈছিল ন্যাচুৰেল আৰু ন্যাচুৰেল সেইখিনি ফটোৰ মাজত পোৱা গৈছে এই তিনিখন ফটোতে সেই গোটেইখিনি পোৱা গৈছে এইকেইখন নালাগে এখন নালাগে সেইখন নালাগে কাৰণ হৈছে এইখনত ফিল্টাৰ ইউজ হৈছে নন্দিনী বেছিকে আৰু এইখন অকণমান আন্ধাৰ হ'ল যেনে মানে কিবা এটাত ক'ৰবাত নাই কিবা এটা লাগে যে পূজা বুলি ক'লে যিটো লাগে মানে মোৰ মানে এইখন ফটো বিৰাট ভাল লাগিছে সাংঘাটিক মৰম লাগিছে মানে ৰিয়েল ফটো সঁচাকৈ ইমান মৰম লগা মৰম লগাছে পুৰো কনফিডেন্স দিছে ক্ৰাইটেৰিয়াত নাই পৰা বুলি ইতিমধ্যে কোৱা হৈছে এই দুখন ফটো আঁতৰাই দিলে বাকী তিনিখন শ্ৰেষ্ঠ আৰু বাকী আমি কিটছৰ ইতিমধ্যে আমাৰ ঠিকে আছে আমি যেনেকে বিচাৰিছো সেনেকে আহিছে আমাৰ হাতলৈ ফেমিলি আমি যেনেকে বিচাৰিছো তেনেকে আহিছে হয়নে সকলোৱে তেনেকে প্ৰত্যেকৰে পচন্দৰ মতে এবাৰ আমি এটা ৰাউণ্ড লাষ্ট এটা ৰাউণ্ডলৈ যাওঁ বাৰু এইটো শিশুৰ ঠিকে আছে তিনিখনে ফটো শিশুৰ এই তিনিখন সকলোৰে এতিয়া আমি আকৌ সেই আৰম্ভণি ছেলফিৰ বেষ্ট ছেলফিৰ ৰাউণ্ড ফ'ৰ অকে সকলোৱে এবাৰতে ক'ব ঠিকে আছে ঠিকে আছে ঠিকে আছে ঠিকে আছে এই তিনিখন ঠিকে আছে বাছ এই তিনিখন ঠিকে আছে অকে ঠিক আছে মুঠতে আমাৰ যিখিনি পচন্দ হ'ল সেইখিনি অলৰেডি ছিলেক্ট হৈ গ'ল আৰু গোটেইখিনি আমি যদি এবাৰ চাওঁ আমি টিভি স্ক্ৰীণত ৰাখি দিম তেওঁলোকক আটাইকে ধুনীয়া ধুনীয়া ফটোবোৰ আৰু
মেল সেকশনের ফটোখিনির মাজত নন্দিনী কি আছে খাস বাত যে এখন ফটো দুবার আহিলে আর তেওঁৰ ফটো সবলৈকে গল নেকি আগতে সেই নহয়তো গতিকে আৰু খুব ধুনীয়া দেখে নিজকে খুব ইন্টাৰেষ্টেড হৈ গৈছে ভাল লাগে আৰু আজিকালি ফটো উঠিবলৈ ভালো সবকে ভালেই দেখি মোটামুটি আর উঠিও ভাল লাগে আর একটা চালত উঠা যায় লড়াবর সেটা একটা আছে আর তেনেকে যদি আমি চাও তেতিয়াহলে আমার যেখানে মেল এটায়ার আছে তেওঁলোকে কিন্তু সকলে কুর্তা সুট বা কুর্তা পিন্ধিছে গোটেইজনে কুর্তা পিন্ধিছে না এই লড়াটো কিন্তু প্রথম না না এটা না এটায়ার এটা তো হাসপার্ট হাসপার্ট পিন্ধিছে হাসপার্ট গোটেইজনে পিন্ধিছে আর ডিঙিন গামুছা লৈছে রঙা ফুটটো দি এই লড়াজনে তো ফটোখন খুব ধুনীয়াকে সেলফি মানে সেলফি উঠিছে মই নাজানো দেই ফিল্টাৰ কৰা কি কৰি লৈ এইবিলাক নেচাৰেলি উঠিব লাগে গম পোৱা যায় যে কোনটো ফিল্টাৰ ইউজ কৰিছে আৰু কোনটা কোনটো নেচাৰেলকে উঠিছে গম পায় এনেও এনেও মই ভাবোঁ সেইটো মোৰ কণ্ঠভীৰ পৰা কৈছো এটাই কথা যে যিহেতুকে ফোন বিলাকত সেইখিনি অপশ্যন আছে গতিকে ইউজ কৰিছে এটো একো বেয়া কথা নহয় কিন্তু কম্পিটিশন যিহেতুকে সেইটো নেচাৰেল চকুৱে বেলেগ না চকুৱে বেলেগ আচলতে গান আগবঢ়াই দিওঁ আমি তাৰপিছত আমি অকল কথা পাতিম অকল কথা পাতিম এটা গান আগবঢ়াই লৈছো অংকিতাৰ মোৰ চুলে